নমস্কাৰ স্বাগতম জনাইছোঁ ক্লাছ ফিক্স একাডেমি ইউটিউব চেনেলত আৰু ভিডিঅ' টপিক আপোনালোকে অলৰেডি থামনেল চাই গম পাইছে ভিডিঅ' টপিক কি হ'ব চ' আজিৰ এই ভিডিঅ'ত আমি আলোচনা কৰিব গৈ আছোঁ আপোনালোকৰ আছাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট টু পইণ্ট ও আপোনালোকৰ আছাম পুলিচ এ বি ইউ বি আছাম পুলিচ এছ আই গ্ৰেজুৱেট টিচাৰ প'ষ্ট গ্ৰেজুৱেট টিচাৰৰ লিখিত পৰীক্ষা কেতিয়া অনুষ্ঠিত হ'ব বা ৰিটাৰ্ণ টেষ্ট কেতিয়া হ'ব বহুত ষ্টুডেণ্টে আমাক কমেণ্ট কৰে ছাৰ আছাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ ৰিটাৰ্ণ টেষ্ট কেতিয়া হ'ব ছাৰ আছাম পুলিচৰ ফিজিকেল কেতিয়াবা ষ্টাৰ্ট হ'ব ৰিটাৰ্ণ কেতিয়া হ'ব ছাৰ গ্ৰেজুৱেট টিচাৰৰ অনলাইন এপ্লিকেশ্যন কেতিয়া হ'ব ৰিটেন কেতিয়া হ'ব টেটকাম ৰিকুইটমেণ্টৰ টেষ্ট কেতিয়া হ'ব ছ' এই কুৱেশ্যনবিলাক আমাক সোধে চ' এই কুৱেশ্যনবোৰৰ উত্তৰ আমি আজিৰে ভিডিঅ'ৰ মাধ্যমত আপোনালোকক দিম চ' ভিডিঅ'টো খুব ইম্পৰ্টেণ্ট হ'ব আপোনালোকৰ বাবে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই থাকিব কিবা প্ৰশ্ন থাকিলে নিশ্চয় আমাক কমেণ্ট চেকশ্যনত জনাব আমি প্ৰতিটো কমেণ্টৰে ৰিপ্লাই কৰোঁ চ' ফাৰ্ষ্ট অফ অল আমি ডিছকাছ কৰিম আছাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ লিখিত পৰীক্ষা কেতিয়া অনুষ্ঠিত হ'ব চাওক আছাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ লিখিত পৰীক্ষা অনুষ্ঠিত হ'ব আপোনালোকৰ জুলাইৰ মাজৰ ফালৰ পৰা অৰ্থাৎ মিড জুলাইৰ পৰা আপোনালোকৰ আছাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ পৰীক্ষা অনুষ্ঠিত হ'ব ছ' আছাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ লিখিত পৰীক্ষা অনুষ্ঠিত কৰাৰ বাবে একচুৱেলি তিনিটা ডেটৰ প্ৰয়োজন হয় প্ৰথম ডেটত আপোনালোকৰ গ্ৰেড ফ'ৰৰ দুটা পেপাৰ পেপাৰ ওৱান পেপাৰ টু হয় ছেকেণ্ড ডেটত আপোনালোকৰ গ্ৰেড থ্ৰীৰ তিনি নম্বৰ পেপাৰ আৰু চাৰি নম্বৰ পেপাৰ হয় যিটো আপোনালোকৰ হায়াৰ ছেকেণ্ডেৰী লেভেল আৰু গ্ৰেজুৱেট লেভেল হয় আৰু তাৰপিছত পেপাৰ ফাইভৰ বাবে অৰ্থাৎ ড্ৰাইভাৰ প'ষ্টৰ বাবে আৰু এটা প মানে ডেটৰ প্ৰয়োজন হয় ছ' এই তিনিটা ডেটত আপোনালোকৰ পৰীক্ষা হয় এতিয়া যদি মিড জুলাইৰ পৰা আপোনালোকৰ ষ্টাৰ্ট হয় আছাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ এক্সাম তেন্তে আপোনালোকৰ আগষ্টলৈকে গৈ পাব চ' এতিয়া কথা হ'ল যে আপোনালোকে প্ৰিপেৰেশ্যন কিদৰে চলাব কাৰণ এক্সাম কণ্ডাক্ট হোৱাটোৱে আপোনালোকৰ লক্ষ্য নহয় আপোনালোকে কিদৰে চিলেকশ্যন পাব কাৰণ আপোনালোকে জানে কম্পিটিশ্যন বহুত বেছি হয় আপোনালোকৰ অভাৰলিপিং হয় অভাৰলিপিঙত আপোনালোকে যদি হাই স্ক'ৰ কৰিব নোৱাৰে তেনেক্ষেত্ৰত কিন্তু আপোনালোকৰ চিলেকশ্যন বা মেৰিট লিষ্টত আপোনালোকৰ নাম নাহে চ' এই ক্ষেত্ৰত আপোনালোকে পুংখানুপুংখভাৱে ষ্টাডি কৰিব লাগিব প্ৰপাৰ ষ্ট্ৰেটেজি বনাই ষ্টাডি কৰিব লাগিব আৰু সেই ষ্ট্ৰেটেজি হিচাপে আমি ক্লাছ ফিক্স একাডেমীৰ পৰা এটা কোৰ্চ লঞ্চ কৰিছোঁ আপোনালোকে জানে হয়তো বহুতে যে আমাৰ স্পেচিয়েল বেচ আমি এটা লঞ্চ কৰিছোঁ আৰু যোৱাবিলা আছাম ডাইটিক ৰিকুইটমেণ্টত আমাৰ মোৰ দেন ওৱান হাণ্ড্ৰেড ষ্টুডেণ্ট কোৱালিফাই হৈছে তেতিয়া আমাৰ ইউটিউব চেনেলত কেৱল দুই হাজাৰ ছাবস্ক্ৰাইবাৰ আছিলে আৰু তেতিয়া আমাৰ পে'ড বেচত ম'ৰ দেন ওৱান হাণ্ড্ৰেড ষ্টুডেণ্ট কোৱালিফাই কৰিছে এতিয়াতো আৰু তাতকৈ বহুত বেছি বাঢ়িছে আপোনালোকে ছাবস্ক্ৰাইব কৰিছে সেইকাৰণে চ' এতিয়া আমাৰ লক্ষ্য আৰু বেলেগ আছে আমি স্পেচিয়েল বেচত আৰু বহুত বেছিকৈ আপোনালোকক পঢ়াম আৰু ডেফিনেটলি আমি আমাৰ নাম্বাৰটো বহুত বেছি ইনক্ৰিজ কৰিম চিলেকশ্যনৰ চ' আমাৰ ক'ৰ্চত একচুৱেলি আমি মেথছ ৰিজনিং জেনেৰেল ষ্টাডিছ আৰু ইংলিছৰ কমপ্লিট চিলেবাছ কভাৰ কৰিম কাৰণ আপোনালোকে জানে মেথছ ৰিজনিং জেনেৰেল ষ্টাডিছ আৰু ইংলিছ এই চাৰিটা ছাবজেক্টত যদি আমি ডিটেইলছত ষ্টাডি কৰিব পাৰোঁ তেন্তে আমাৰ গোটেই একজামটো খুব ধুনীয়াকৈ ক্লিয়াৰ হৈ যাব আৰু ডেফিনেটলি আমি চিলেকশ্যন পাম আৰু ৰিটাৰ্ণ টেষ্টৰ মাৰ্কটো খুব ইম্পৰ্টেণ্ট হয় কাৰণ ৰিটাৰ্ণ টেষ্টৰ ওপৰতে আমাৰ মেৰিটটো আহে আৰু মেৰিটত যদি নাম থাকিব লাগে ৰিটাৰ্ণ টেষ্টৰ মাৰ্কছ আমাৰ হাইস্ক'ৰ কৰিব লাগে চ' সেইকাৰণে আপোনালোকে ক'ৰ্চত জইন কৰি ডেফিনেটলি ডেডিকেটেডলি আপোনালোকে প্ৰিপেৰেশ্যন চলাব পাৰিব অ'কে আমাৰ ক'ৰ্ছৰ ফি হৈছে একচুৱেলি এহেজাৰ চাৰিশ নিৰান্নব্বৈ টকা যিটো স্পেচিয়েল অফাৰত আমি ফাইভ এইটি নাইন অৰ্থাৎ আপোনালোকৰ ডিছকাউণ্টেড প্ৰাইজত দি আছোঁ চ' সেই ডিছকাউণ্টেড প্ৰাইচত আপোনালোকে যদি জইন কৰিব বিচাৰিছে স্ক্ৰীণত দিয়া নম্বৰত আপোনালোকে কণ্টেক্ট কৰিব তো আমাৰ ডেছক্ৰিপশ্যনত নম্বৰ আছে সেই ডেছক্ৰিপশ্যনত নম্বৰত আপোনালোকে হোৱাটছএপ কৰিব কেৱল হোৱাটছআপ কৰিব কাৰণ বহুত ষ্টুডেণ্টে কল কৰে আমি ইমান কল পিক কৰিব নোৱাৰোঁ সেইকাৰণে আপোনালোকে হোৱাটছআপ কৰিব হোৱাটছআপত আপোনালোকক ৰিপ্লাই কৰা হ'ব আৰু লগতে এতিয়া আপোনালোকৰ আছাম পুলিচৰ ফিজিকেল কেতিয়াৰ পৰা ষ্টাৰ্ট হ'ব এই কুৱেশ্যনটো আমাক সোধে বহুতে চ' আছাম পুলিচৰ ফিজিকেল আপোনালোকৰ ষ্টাৰ্ট হ'ব জুলাইৰ মাজৰ ফালৰ পৰা অৰ্থাৎ মিড জুলাইৰ পৰা আৰু এই কথা চি এম ছাৰে নিজে জনাইছে আপোনালোকৰ জুলাইৰ প্ৰথম সপ্তাহত আপোনালোকে এডমিট পাই যাব ফিজিকেলৰ আৰু ছেকেণ্ড বা থাৰ্ড জুলাইৰ পৰা আপোনালোকৰ ফিজিকেল ষ্টাৰ্ট হৈ যাব আৰু ফিজিকেলৰ পিছত আপোনালোকৰ ওৱান মান্থমান সময় লাগিব ওৱান মান্থৰ পিছত আপোনালোকৰ আকৌ মেৰিট লিষ্ট দিব আৰু মেৰিট লিষ্টৰ পিছত আপোনালোকৰ আগষ্টৰ শেষৰ ফালে বা আপোনালোকৰ ছেপ্টেম্বৰৰ ফাৰ্ষ্ট উইকৰ ভিতৰত আপোনালোকৰ ৰিটাৰ্ণ টেষ্ট অনুষ্ঠিত হ'ব লাগে আছাম পুলিচৰ যদিও ছেপ্টেম্বৰৰ প্ৰথমত নহয় তেন্তে ছেপ্টেম্বৰৰ লাষ্টৰ ফালে হৈ যাব আপোনালোকৰ ৰিটাৰ্ণ টেষ্ট আৰু একেদৰে এছ আই এৰ পৰীক্ষা আপোনালোকৰ অৰ্থাৎ এছ আইৰ ৰিটাৰ্ণ টেষ্ট ফাৰ্ষ্টতহে এছ আই আৰ ৰিটাৰ্ণ টেষ্ট আপোনালোকৰ ছেপ্তেম্বৰৰ ফাৰ্ষ্ট উইকৰ ফালে হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে আৰু এতিয়া আমি গ্ৰেজুৱেট টিচাৰ আৰু প'ষ্ট গ্ৰেজুৱেট টিচাৰৰ অনলাইন এপ্লিকেশ্যন কেতিয়া ষ্টাৰ্ট হ'ব আৰু ৰিটাৰ্ণ টেষ্ট কেতিয়া হ'ব সেই সম্পৰ্কে আলোচনা কৰিম ছ' গ্ৰেজুৱেট টিচাৰ আৰু প'ষ্ট গ্ৰেজুৱেট টিচাৰৰ অনলাইন এপ্লিকেশ্যন আপোনালোকৰ জুলাইৰ ফালৰ পৰা ষ্টাৰ্ট হ'ব অৰ্থাৎ জুলাইৰ শেষৰ ফালৰ পৰা ষ্টাৰ্ট হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে আৰু আপোনালোকৰ ৰিটাৰ্ণ টেষ্ট আপোনালোকৰ আগষ্টৰ শেষৰ ফালে নহ'লে ছেপ্তেম্বৰৰ প্ৰথম উইকৰ মাজত হ'ব লাগে অ'কে চ' এইটো টেনটেটিভ ডেট হয় আৰু এই ডেটৰ মাজতে হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে আৰু আপোনালোকৰ ৰিক্ৰুইটমেণ্ট প্ৰচেছ কমপ্লিট হ'বলৈ আপোনালোকৰ টু থাউজেণ্ড টুৱেণ্টি ফাইভলৈকে ৱেইট কৰিব লাগিব কাৰণ আপোনালোকৰ এইফালে আছাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ ৰিটাৰ্ণ টেষ্ট হ'ব তাৰপিছত স্কিল টেষ্ট হ'ব আছাম পুলিচৰ ফিজিকেল ৰিটাৰ্ণ হ'ব তাৰপিছত আপোনালোকৰ একেলগে মিলাই আপোনালোকৰ টেটৰ ৰিক্ৰুইটমেণ্টটো হ'ব ছ' সেই গতিকে আপোনালোকৰ টু থাউজেণ্ড টুৱেণ্টি ফাইভলৈকে কমপ্লিট যাব টু থাউজেণ্ড টুৱেণ্টি ফাইভৰ প্ৰথমৰ ফালে আপোনালোকৰ ৰিক্ৰুইটমেণ্ট কমপ্লিট হৈ যাব লাগে আমাৰ ক্লাছ ফিক্স একেডেমিৰ ফালৰ পৰা আমি এটা স্পেচিয়েল ক'ৰ্ছ লঞ্চ কৰিছোঁ যিটো কৰ্চৰ প্ৰাইচ হৈছে ওৱান থাউজেণ্ড নাইন হাণ্ড্ৰেড নাইণ্টি নাইন যিটো স্পেচিয়েল প্ৰাইজত নাইন হাণ্ড্ৰেড নাইণ্টি নাইন ৰুপিছ লোৱা হৈ আছে এতিয়া চ' আপোনালোকে যদি ইণ্টাৰেষ্টেড হয় জইন হৈ ল'ব পাৰে আৰু ইয়াতে আপোনালোকে চি ডি বি ইংলিছ জেনেৰেল ষ্টাডিজ আছাম আইন পিপলৰ কমপ্লিট কভাৰ কৰিব পৰাকৈ গোটেইখিনি নোটছ আৰু ক্লাছাছ পাই যাব চ' ইফ চামৰ ইণ্টাৰেষ্টেড দেন ডেফিনেটলি আমাক জইন কৰিব চ' আজি ভিডিঅ'টো ইমানেই আছিলে ভিডিঅ'টো যদি ভাল লাগিছে বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰিব আৰু আমাৰ চেনেল ছাবস্ক্ৰাইব কৰি বেলেকেন প্ৰেছ কৰি ৰাখিব আমাৰ ক্লাছবোৰ পাবলৈ আৰু যদি অলৰেডি ছাবস্ক্ৰাইব কৰিছে তাৰ বাবে অসংখ্য ধন্যবাদ থেংক্স ফৰ জইনিং ক্লাছফিক্স একাডমি